নমস্কার নিলম্বিত বিধায়ক চেয়ারম্যান আলীক তুলা ধুনা এবার কংগ্রেস সাংসদ আব্দুল খালেকর আব্দুল খালেকর মন্তব্য যে যি সময়ত হিমন্ত বিশ্ব শর্মা গালি পাৰিব লাগে সেই সময়ত হিমন্ত বিশ্ব শর্মা গালি নাপাৰি কংগ্রেসকে উলুতায় গালি পাৰে চেয়ারম্যান আলিয়ে হবেক জনায় আছো এই মুহূর্ত টাইমিটৰ দৰ্শকক কংগ্রেসৰ পৰা চেয়ারম্যান আলীক বৰখাস্ত কৰিলে মুক্ত পক্ষী হৈ যাব চেয়ারম্যান মুক্ত পক্ষী যাতে হৈ যাব নোৱাৰে তাৰ বাবে চেয়ারম্যান আলীক বৰখাস্ত কৰা হোৱা নাই চেয়ারম্যান আলীক কিয় কংগ্রেসৰ পৰা বৰখাস্ত কৰা হোৱা নাই সেই সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে সাংসদ আব্দুল খালেকে চেয়ারম্যান আলী কংগ্ৰেছত নাই বিজেপিয়ে চেয়ারম্যানক জেলত ভৰোৱাৰ পিছতো উলুতাই কংগ্ৰেছকে গালি পাৰে চেয়ারম্যান আলী মন্তব্য আব্দুল খালেকৰ বিজেপিক গালি নাপাৰি হিমন্ত বিশ্ব শর্মাক গালি নাপাৰি চেয়ারম্যানে উলুতাই কংগ্ৰেছকে গালি পাৰে যি বিজেপি আৰু হিমন্ত বিশ্ব শর্মাই চেয়ারম্যানক জেললৈ পঠিয়ালে তেওঁলোকক গালি নাপাৰি উলুতাই কংগ্ৰেছক গালি পাৰে চেয়ারম্যানে কংগ্ৰেছতকৈ হেনো বিজেপি ভাল বুলি কৈছিল চেয়ারম্যান আলীয়ে আৰু চেয়ারম্যান আলী সন্দৰ্ভত আব্দুল খালেকৰ সাংসদ আব্দুল খালেকৰ বিস্ফোৰক মন্তব্য মুক্ত পক্ষী হবলৈ দিয়া নাই চেয়ারম্যান আলী যাৰ বাবে বৰখাস্ত কৰা হোৱা নাই এই পৰ্যন্ত কংগ্ৰেছৰ পৰা চেয়ারম্যান আলী আৰু চেয়ারম্যান আলী সন্দৰ্ভত আব্দুল খালেকৰ মন্তব্য যে চেয়ারম্যান আলীয়ে মন্তব্য কৰিছিল যে কংগ্ৰেছতকৈ হেনো বিজেপিয়ে ভাল আৰু যি সময়ত বিজেপি আৰু হিমন্ত চৰকাৰে চেয়ারম্যান আলী আহমেদক জেললৈ পঠিয়াইছিল সেই বিজেপি আৰু হিমন্ত বিশ্ব শর্মাক গালি নাপাৰি উলুতাই কংগ্ৰেছকে লক্ষ্য কৰি গালি পাৰে চেয়ারম্যান আলীয়ে এই মুহূৰ্তত আব্দুল খালেকৰ মন্তব্য আছে কি কৈছে আব্দুল খালেকে সেই মন্তব্য শুনাব বিচাৰিছো টাইম এইটৰ দৰ্শকক চেয়ারম্যান আলী তো কংগ্ৰেছত ক'ত আছে এতিয়া তেওঁ দিন ৰাতি কংগ্ৰেছৰ বিৰুদ্ধে কৈ থাকে তেওঁৰ বিধায়ক পদ খাৰিজ কৰিবলৈ কংগ্ৰেছ দলে অধ্যক্ষক আবেদন কৰিছে তেওঁতো কংগ্ৰেছত এনেও নাই তেওঁকতো কংগ্ৰেছে খেদিলেই খালি যাতে তেওঁ এক্সপেলটো আমি এইকাৰণে কৰা নাই এক্সপেল কৰিলে তেওঁ মুক্তপক্ষী হৈ গ'লহেঁতেন মুক্তপক্ষীটো আমি হ'ব দিয়া নাই তেওঁক তেওঁতো কংগ্ৰেছত ক'ত আছে আৰু বিজেপি চৰকাৰে তেওঁক জেলত ভৰালে বিজেপি চৰকাৰে তেওঁক জেলত ভৰালে গালি পাৰিব লাগে বিজেপিক গালি পাৰিব লাগে হিমন্ত বিশ্ব শর্মাক গালি পাৰে কংগ্ৰেছক তেওঁ ক'ত কংগ্ৰেছ হ'ল সবে দেখা দেখি কথা তেওঁ খোলাখালিকৈ কৈ দিছে যে কংগ্ৰেছতকৈ বিজেপি হেনো ভাল তাৰপিছত আৰু মই ক'ব লগা আছে নেকি তেওঁতো কংগ্ৰেছত নাই মই নিজৰ বক্তব্য হৈছে যে এই সময়ত ৰাহুল গান্ধী আমাৰ দলৰ নেতৃত্ব গ্ৰহণ কৰিব লাগে নেতৃত্ব গ্ৰহণ কৰক বা নকৰক ৰাহুল গান্ধী আমাৰ স্বাভাৱিক নেতা কিন্তু দলে ঠিক কৰিব এটা প্ৰক্ৰিয়াৰ মাজেৰে ঠিক হয় আমাৰ যি নিৰ্বাচন হ'ব নিৰ্বাচনৰ মাজেৰে ঠিক হ'ব কিন্তু মই ব্যক্তিগতভাৱে ৰাহুল গান্ধী হোৱাটো বিচাৰোঁ